কাজিরঙা, মানাহ, পবিতৰাৰ বন্যপ্ৰাণীৰ দৃশ্য বহুলোকে চালে, কিন্তু এইবাৰ আপোনালোকক দেখুৱাম সহজতে দেখি নোপোৱা এক দৃশ্য। এই দৃশ্য হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ বনঘৰচীয়া ঘোঁৰাৰ দৃশ্য। শীতৰ আৰম্ভ হোৱাৰ লগে লগেই ৰাষ্ট্ৰীয় উদ্যানখনত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ বনঘৰচীয়া ঘোঁৰাই পৰ্যটকক মাতিছে হাত বাউলি। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ভাৰতবৰ্ষৰ একমাত্ৰ বনঘৰচীয়া ঘোঁৰা পোৱা উদ্যান। এই ঘোঁৰাবোৰক বনঘৰচীয়া ঘোঁৰা বুলি নামাকৰণ কৰাৰ ইতিহাস হ'ল, এই ঘোঁৰাবোৰ আছিল দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্ৰিটিছ সৈন্যই ব্যৱহাৰ কৰা ঘোঁৰা। যুদ্ধ অন্ত পৰাৰ পাছত ইংৰাজ সৈন্যই এই ঘোঁৰাবোৰ ইংলেণ্ডলৈ ঘূৰাই নিনি বনত মুকলি কৰি দিয়ে। এই ঘোঁৰাবোৰ বনতে থাকি যায় আৰু বনৰীয়া হৈ পৰে। আৰু এতিয়া শীতৰ আগমনৰ লগে লগেই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকক হাত বাউলি মাতিছে বনঘৰচীয়া ঘোঁৰাই। শুনি আছিলোঁ যে ডিব্ৰু চৈখোৱাত ঘোঁৰা দেখা পোৱা যায়, বনঘৰচীয়া ঘোঁৰা। বহুত দিনৰ পৰা আশা আছিলে যে মই বনঘৰচীয়া আদিম ঘোঁৰাবিলাক চাওঁগৈ, আমি দৰ্শন কৰিম কেনেকৈ পায় কেনেকৈ পায়। তেনেকৈ নিয়ন্ত্ৰক ঘোঁৰাৰ ঠিক তেনেকুৱাকৈ মই কথা পাতিলোঁ, তেনেকুৱাকৈ কথা পাতি প্ৰগ্ৰেমটো বনালোঁ আমি আজি। আৰু আমাৰ পৰিয়ালৰ সৈতে আমি আহিলোঁ আজি, ঠিক আহি আমি নিয়ন্ত্ৰক ঘোঁৰাৰ লগত গ'লোঁ। মই চাপৰিটো এনেকুৱাকৈ ঘোঁৰা দেখাও পালোঁ, এনেকুৱাকৈ এনেকুৱা বনঘৰচীয়া ঘোঁৰা দেখা পালোঁ। দেখা পাই তাতে স্থানীয় মানুহ আৰু বেলেগো মানুহ লগো পালোঁ ভিতৰ জংঘলৰ ভিতৰত। আমি স্থানীয় যিবিলাক খেতি বাতি কৰে তেওঁলোকে এইবিলাকো দেখা পালোঁ। ভাল লাগিল প্ৰাকৃতিক পৰিৱেশত থাকি পিনে, সময়টো ধুনীয়াকৈ গুচি গ'ল। বহুদিনীয়া আশা এটা আজি পূৰণ হ'ল বুলি ভাবিছোঁ। বহুদিনৰ পৰা আশা কৰিছিলোঁ ডিব্ৰু চৈখোৱাৰ বনঘৰচীয়া ঘোঁৰা চাম বুলি, সেয়া আজি মানে আজি বহুত দিনৰ মূৰত আমাৰ সপোনটো পূৰা হ'ল বুলি ভাবিছোঁ।